ইণ্টাৰনেশ্যনেল ডে এগেইনষ্ট ড্ৰাগ এবিউজ এণ্ড ইলিচিট ট্ৰাফিকিং হিচাপে পালন কৰি আহিছে। তাৰে সূত্ৰে আজিও আমি বোকাখাট চাব ডিভিজনেল পুলিচৰ ফালৰ পৰা এটা সৰু কাৰ্যসূচী লৈছোঁ। বিভিন্ন ধৰণৰ অৰ্গেনাইজেশ্যনবোৰে বিভিন্ন ধৰণে কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু আমিও এটা চাইকেল ৰেলী কাৰ্যসূচী আৰম্ভ কৰিবলৈ ওলাইছোঁ। কিন্তু উদ্দেশ্য সকলোৰে একেটাই, ড্ৰাগ ফ্ৰী ছ'চাইটি, ড্ৰাগ আমাৰ সমাজৰ পৰা নিৰ্মূল হ'ব লাগে। আৰু সেই উদ্দেশ্যলৈ এটা এৱাৰনেছ প্ৰগ্ৰেম, এটা সজাগতা কাৰ্যসূচী আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ। আৰু প্ৰতিকূল বতৰ, আমাৰ ইয়াৰে বোকাখাটৰ জনসাধাৰণেও আমাক সহায় কৰিছে, মিডিয়া পাৰ্চনে আমাক সহায় কৰিছে আৰু এতিয়া আমি এই চাইকেল ৰেলীটো শুভাৰম্ভ কৰিবলৈ ওলাইছোঁ। অপরাধমূলক কার্য সংগঠিত করবলে রাইজক উচতনি গতিকে এই ড্রাগস নির্মূল এক অগ্রণী ভূমিকা লাভ করেছে। আরক্ষী আজ আন্তর্জাতিক এই ড্রাগস প্রতিরোধ দিবস বোকাখাট মহকুমার আরক্ষী প্রশাসনে যে আন্তর্জাতিক ড্রাগস প্রতিরোধ দিবস উপলক্ষে আরম্ভ করা আমি রাইজৰ সহযোগিতা আন্তরিকতাৰে কামনা কৰিছোঁ। এয়া চাইকেল ৰেলী ড্ৰাগছ সজাগতাৰ ওপৰত, ড্ৰাগছ নিৰ্মূল কৰাৰ ক্ষেত্ৰত বোকাখাট মহকুমা আৰক্ষী প্ৰশাসন ড্ৰাগমুক্ত অসম গঢ়ি তোলক, য'ত নেকি আজি যুৱ প্ৰজন্মৰ ড্ৰাগছৰ প্ৰতি আসক্ত হৈ আৰু ড্ৰাগছৰ জৰিয়তে বিভিন্ন অপৰাধমূলক কাৰ্য সৃষ্টি কৰিব লৈছে। Thank you.